এটা কথা স্পষ্ট কৰি তুলিছে যে জনসাধাৰণ তেওঁলোকৰ অকল ভোট বেংক হিচাপে ব্যৱহাৰ কৰে প্ৰত্যেকটো ঘৰতে আচলতে 24 ঘণ্টা বিদ্যুতৰ যোগান দিম বুলি কয় আৰু সেই চৰকাৰখনে কিন্তু 4 ঘণ্টা আচলতে দিনটো বিদ্যুতৰ যোগান দিব নোৱাৰে এটা কথা দেখিব যে যিটো সময়ত বৰ্তমান চৰকাৰখনে আচলতে বিদ্যুতৰ অত্যাধিক মাচুল যেনেদৰে আচলতে বৃদ্ধি কৰিছে সেই কথাটো আচলতে সৰ্বসাধাৰণ ৰাইজৰ মাজত এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু ইতিমধ্যে আমি দেখিছোঁ যে যিটো সময়ত বিদ্যুতৰ অনিয়মিত আচলতে যোগান বিদ্যুতৰ যি অনিয়মিত যোগান আৰু তাৰ ফলশ্ৰুতি বা তাৰ পৰিপ্ৰেক্ষিততে বিদ্যুৎ যোগান নিদিয়াকেও কিছুমান মানুহৰ ঘৰত আচলতে কিছুমান সমাজৰ এনেকুৱা দুখীয়া মানুহৰ দৰিদ্ৰ মানুহৰ ঘৰত কিন্তু 1000-3000 টকা বা 20000 টকালৈকে আচলতে বিদ্যুতৰ মাচুল অহা পৰিলক্ষিত হৈছে আৰু এটা কথা আপোনালোকে চাওক যিটো সময়ত বৰ্তমান চৰকাৰখনে জনসাধাৰণৰ মাজত আচলতে কুঙা কৰি জনসাধাৰণৰ পিঠিত ৰাম দাঙোন দি এটা কথা স্পষ্ট কৰি তুলিছে যে জনসাধাৰণ তেওঁলোকৰ অকল ভোট বেংক হিচাপে ব্যৱহাৰ কৰে ইলেকশ্যনৰ আগত 500 টকা 1000 টকা আচলতে তেওঁলোকৰ একাউণ্টত ভৰাই দিব অৰুণোদয় বা কিবা XYZ আঁচনি দি পেলাই তেওঁলোকক ভোট বেংক বা ৰাজনীতিৰ প্ৰতি আকৃষ্ট কৰিব বিচাৰিব কিন্তু তাৰ পাছত আচলতে চৰকাৰখনে কিন্তু এই জনসাধাৰণে যে কেনেদৰে দুখ দুৰ্দশা এটা জীৱন অতিবাহিত কৰিব লগা হৈছে সেই কথাত কিন্তু আচলতে গুৰুত্ব প্ৰদান নকৰে বিদ্যুতৰ যিটো অনিয়মিত যোগান আৰু সেই যি আচলতে চৰকাৰখনে বিদ্যুতৰ মাচুল অত্যাধিক আচলতে ব্যৱহাৰ কৰিছে অত্যাধিক আচলতে বৃদ্ধি কৰিছে তাৰ আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ আৰু অনাগত সময়ত এই প্ৰতিবাদ চলি যাব আৰু অতি শীঘ্ৰে আমি চৰকাৰক দাবী জনাইছোঁ এই বিদ্যুতৰ নিয়মিত যোগান আচলতে কৰক বিদ্যুতৰ সুব্যৱস্থা কৰক প্ৰত্যেকটো ঘৰতে আচলতে 24 ঘণ্টা বিদ্যুতৰ যোগান দিম বুলি কয় আৰু সেই চৰকাৰখনে কিন্তু 4 ঘণ্টা আচলতে দিনটো বিদ্যুতৰ যোগান দিব নোৱাৰে যিটো সময়ত এই ডিজিটেল ক্লাছৰুমৰ ব্যৱস্থাৰ কথা কয় নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে ডিজিটেল ক্লাছৰুমৰ ব্যৱস্থা কৰে কিন্তু সেই স্কুলবিলাকত চাব বৰ্তমানলৈকে বহু স্কুলত আচলতে বিদ্যুতৰ যোগান নাই এই ছাত্ৰ ছাত্ৰীসকলে কেনেদৰে আচলতে পাঠদান গ্ৰহণ কৰিব সেই কথাটো বৰ্তমান সময়ত তাৎপৰ্যপূৰ্ণ বিষয় হৈ পৰিছে গোটেই ঘটনাটো আমি তীব্ৰ ভাষাৰে ধিক্কাৰ জনাইছোঁ আৰু অন্যথা যিগৰাকী অকমান্য অপদাৰ্থ বিদ্যুতৰ মন্ত্ৰী আছে তেওঁ আচলতে পদত্যাগ কৰক বিদ্যুৎ বিভাগৰ যিগৰাকী দায়িত্ব আছে তেওঁ পদত্যাগ কৰক আৰু তেওঁ নিজৰ দায়িত্ব স্বীকাৰ কৰক যে তেখেতে এই বিভাগটো চলাবলৈ অপাৰগ হৈছে বা সমৰ্থ নহয় তেখেতে এই বিভাগটো চলাব নোৱাৰে আৰু আমাৰ এটাই দাবী থাকিব যে বিদ্যুতৰ নিয়মিত যোগান দিয়ক আৰু বিদ্যুতৰ মাচুল আচলতে ৰেহাই দিয়ক সেই কথাটো আমি এই সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই তীব্ৰভাৱে কথাটো জনাইছোঁ আৰু আমি স্পষ্ট কৰি দিছোঁ।